মাধবদেৱ বিশ্ববিদ্যালয়ৰ তৃতীয় বৰ্ষপূৰ্তি অনুষ্ঠানটি আজি সফলভাৱে অনুষ্ঠিত হয়। এই উপলক্ষে পোৱা বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ দিবাকৰ চন্দ্ৰ ডেকাই পতাকা উত্তোলন কৰাৰ পাছতে অনুষ্ঠিত মুকলি সভাখন বিশ্ববিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীসকলে সমবেত বৰগীতাৰে আৰম্ভ কৰে। ডক্টৰ ক্ষীৰপদ দত্তৰ আধৰা অনুষ্ঠানী বন্তি প্ৰজ্বলন কৰে পঞ্জীয়ক ডক্টৰ শৰত হাজৰিকাই। বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ দিবাকৰ চন্দ্ৰ ডেকাই সভাপতিত্ব কৰা মুকলি সভাত কটন বিশ্ববিদ্যালয়ৰ উপাচাৰ্য অধ্যাপক ভৱেশ চন্দ্ৰ গোস্বামীৰ নিৰিষ্ট বক্তাৰ ভাষণ প্ৰদান কৰাৰ লগতে ডক্টৰ দিবাকৰ চন্দ্ৰ ডেকাৰ ৰচিত এগ্ৰিকালচাৰেল বেনিফিটেড অফ পোষ্টাৰভেষ্ট বানানা প্লেণ্টছ গ্ৰন্থ উন্মোচন আৰু বিশ্ববিদ্যালয় অনুদান আয়োগৰ সদস্য ডক্টৰ কিৰণ হাজৰিকাই, অধ্যাপক পৰশ গোস্বামী আৰু ডক্টৰ নিখিল হাজৰিকাৰ সম্পাদনাত প্ৰকাশিত বিশ্ববিদ্যালয়ৰ তৃতীয় বৰ্ষৰ প্ৰথম সংখ্যা বাৰ্তালোচনী বৰলৈত উন্মোচন কৰে। উক্ত সভাত বিশ্ববিদ্যালয় অনুদান আয়োগৰ সদস্য ডক্টৰ কিৰণ হাজৰিকাই অন্যতম নিৰিষ্ট বক্তাৰ ভাষণ প্ৰদান কৰে। উক্ত সভাত উপাচাৰ্য ডক্টৰ ডেকাই মাধৱদেৱ অধ্যয়ন শিক্ষক অধ্যয়ন কেন্দ্ৰৰ জৰিয়তে চৰ্চা আৰু গৱেষণাৰ পথ মুকলি কৰা হ'ব বুলি ঘোষণা কৰাৰ কথা সভাপতিৰ ভাষণত মন্তব্য কৰে। উক্ত অনুষ্ঠানত ছাত্ৰ জ্ঞানানন্দ তামুলীয়ে ৰাভা সংগীত, দীপাঞ্জল গগৈয়ে বাঁহীবাদন আৰু NNSৰ সাংস্কৃতিক দলে দলীয় নৃত্য প্ৰদৰ্শন কৰে। উক্ত সভাত প্ৰেমধৰ বৰা, গিৰিশ ভূঞা, ডক্টৰ কৃষ্ণ প্ৰসাদ গগৈ, স্মৃতি সূৰ্য, গোলক হাজৰিকা, ৰাজেন্দ্ৰ নাথ সভা পণ্ডিত প্ৰমুখ্যে ভালেসংখ্যক বিশিষ্ট ব্যক্তি উপস্থিত থাকে। তৃতীয় বৰ্ষপূৰ্তি অনুষ্ঠান আজিৰ পৰা তিনি বছৰ আগত 2019ৰ আজি তাৰিখতে বিশ্ববিদ্যালয়ে নাম পাইছিল। আনুষ্ঠানিকভাৱে মাধৱদেৱ বিশ্ববিদ্যালয় স্থাপন হৈছিল। উপস্থিত আছে কটন মহাবিদ্যালয়ৰ কটন বিশ্ববিদ্যালয়ৰ মাননীয় উপাচাৰ্য অধ্যাপক গোস্বামী ছাৰ, আমাৰ মাজত উপস্থিত আছে বিশ্ববিদ্যালয় অনুদান আয়োগৰ সদস্য কিৰণ হাজৰিকাদেৱ, আমাৰ মাজত উপস্থিত আছে প্ৰাক্তন শিক্ষামন্ত্ৰী প্ৰেমানন্দ বৰাদেৱ আৰু সমস্ত গণ্য মাধ্যমসকল আমাৰ মাজত উপস্থিত আছে। এইসকলৰ উপস্থিতিত আজি আমাৰ তৃতীয় বৰ্ষপূৰ্তি অনুষ্ঠান আয়োজন কৰা হৈছে। আৰু নাৰায়ণপুৰৰ পৰা জয়ন্ত কুমাৰ হাজৰিকা, ৰিপৰ্ট নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্ব, বিকে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।